Hey guys, welcome to Scheme Run Assam Lok. Aka korisu apunar loke bhali ase apunar lokor dot moyo bhalasu aji ami asu four line phala goi asu mane aji jam aji mane bahut dangor ekhon pil ase zaroni mane etu pura naam tu hol balok zaroni tar pora mane four line or pora moy nami pini olopman goi pini tat kawalia rasta ekhon palu mane ephale olopman rasta condition tu aro bahut bhali ase kobole gole aro akphale ase dolong mane place tu sabo pare kiman duniya lagise aro mane ephale goi pini dolong khonot mane aro bahut bhal lagise to tathapi ta tiyo pini duta photo aro marilo আৰু আগফালে যাম গৈ পিনে চাব পাৰিব আৰু কিমান মজাৰ প্লেছ পুৰা ভিডিঅটো খাইকলৈকে চাব যে আমি আৰু এফালে খুমাই গলোঁ এইটো আৰু মানে কেঁচা ৰাস্তা হয় আৰু মানে ইমান ভাল নহয় মানে পিলঠত যাবলৈ হ'লে মানে এনেকুৱা মানে যাব লাগে আৰু মানে এনেকুৱা ৰাস্তা চাবই পাৰিছে কিমান বেয়া ৰাস্তা হয় মানে ফাইনালি গৈ আমি কৈছিলোঁ যে আজি এখন জেগাত লৈ আহিছোঁ মানে বহুত বঢ়িয়া জেগা বলক তো চাৰিওফালে অলপমান ঘূৰি আপোনালোকক দেখাওঁ জেগাটো কিমান ধুনীয়া তো আহি পিনি মোৰ তো বহুত ভাল লাগিছে আপোনালোকে পুৰা ভিডিঅটো খাকলৈকে চালে আৰু গম পাব কিমান ধুনীয়া জেগা আৰু কেনেকুৱা মজাৰ প্লেচ আৰু বহুত ডাঙৰ ফিল মানে এইটো ফিল ক'বলৈ গ'লে চৰকাৰী ফিল হয় মানে চৰকাৰী মাটি হয় এইটো মানে বহুত ডাঙৰ ফিল বলক তেতিয়া আমি চাৰিওফালে অলপমান আপোনালোকক ঘূৰাই দেখাওঁ কেনেকুৱা লাগে আৰু গেছটো চাবই পাৰিছে চাৰিওফালে অলপ অলপকৈ ঘূৰাই দি আছোঁ আপোনালোকে চাই লওক কেনেকুৱা লাগে ইমান বঢ়িয়া জেগা আৰু বহুত ডাঙৰ মানে ক'বলৈ গ'লে বহুত ডাঙৰ এইটো চাওক সেইফালে আৰু কিমান মানে আৰু গৈ 500 বিঘামান মাটি হৈ যাব ইয়াত চৰকাৰী মাটি আৰু চাব পাৰিছে কিমান ধুনীয়া লাগিছে আমি আৰু ভিতৰ ফালে যাবলৈ গৈ আছোঁ সেই গেছটো মানে জেগাটো আপোনালোকক দেখালোঁ কেনেকুৱা লাগিছে আৰু কমেণ্ট বক্সত কৈ দিব আৰু যোনে যোনে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি দিব হে গাইজটো মানে কথাটো হ'ল আপোনালোকে ভিডিঅ' চাই কেনেকুৱা লাগে আৰু কেনেকুৱা কি কেনেকুৱা লাগে মানে কমেণ্ট বক্সত কোনেও নকয় আৰু ক'লে মানে কিবা এটা ভুল হ'লে যদি আপোনালোকে ধৰাই দিয়ে তেনেহ'লে এইটো ভুলটো আমি আঁতৰাই দিব পাৰোঁ আৰু প্লিজ আপোনালোকে যদি আমাৰ কিবা এটা ভুল পায় তেনেহ'লে প্লিজ কমেণ্ট কৰি কৈ দিব যে আমি নেক্সট ভিডিঅ' তেনেকুৱা ভুল নকৰোঁ আশা কৰিছোঁ আপোনালোকে যিমান মানুহে ভিডিঅ'টো চাব চবেই এইটো মানে কমেণ্টটো কৰি দিব থেংক ইউ আপোনালোকে পুৰা ভিডিঅ' চালে আশা কৰিছোঁ আমাৰ ছেকেণ্ড ব্লগটো আপোনালোকে চাব ব্লগটো ভিডিঅ'টো এতিয়া আজি খতম কৰোঁ বাই